সেয়া ওলাইছোঁ ডিউটি, কাৰণ বৰষুণ বতৰ তথাপিও আমাৰ ডিউটি কৰিবই লাগে। কি ক'ব, ৰেলৰ চাকৰি। গৈ আছোঁ, বহুত দূৰ যাম আজি। কি বা ডিউটি দিয়ে এতিয়া ভগৱান জানে আৰু মিস্ত্ৰী জানে আৰু কি ডিউটি দিয়ে। তাকে গৈ আছোঁ এতিয়া ডিউটি। বৰষুণ বতৰ, গোটেই ৰেল লাইন কাষত গোটেই পানী, মানে কি ক'ব, কি ক'ম আপোনালোককে চাব পাৰে। গোটেইখন পানী, বৰষুণ পৰি আছে। গৈ আছোঁ লাহে লাহে, কেতিয়া গৈ পাম আৰু। ঠিক আছে, এয়া আহি পালোহি 7খুটি, 303 7খুটি। এতিয়া মোৰ লগত যাব আমাৰ গণেশ দা, তেওঁৰ নাম হৈছে গণেশ চন্দ্ৰ মোদী। তেওঁৰ ঘৰ যোৱা এই ৰাস্তা। তেওঁ আহি পাবহি, অলপ দেৰি ৱেইট কৰি লওঁ, আহি পেলাই আপোনালোকক দেখাম। তেওঁ আহি আছে, মিষ্টাৰ গণেশ মোদী, এনে মোৰ দাদা গণেশ দাদা, এই আহি আছে। অলপ চাই আছে নহয়, তেওঁ আহি আছে, আহি পাবহি। আহি পালেহি আৰু বৰষুণ বতৰ, কি ক'ব। ছাতি লৈ আহিছে মানুহজন, বৰষুণ বতৰ আপোনালোকে চাই থাকিব। এয়া আহি পাইছে, এয়া 7খুটি ওলালে, নিজৰ ঘৰৰ পৰাই আহি পালেহি। এওঁ হৈছে আমাৰ গণেশ চন্দ্ৰ মোদী, মোৰ দাদা হয়, গণেশ দাদা বুলি মাতোঁ। এয়া উঠিছে ৰেল লাইনত। এতিয়া আমি দুজন মিলি বৰপথাৰ যাম। গাড়ী আহি আছে, আমি বৰপথাৰ আহি পালোহি। অকণ দূৰ, এই হোম চিগনেল আহি পালোহি। আৰু অকণমান দূৰ গ'লে আপোনাৰ আমি বৰপথাৰ ষ্টেচন পাই যাম। বৰপথাৰ ষ্টেচন পাৰে আপোনাৰ ভিডিঅ' দেখাই আছে, গৈ আছে আগেকে। মই তেওঁ পিছফালে আছোঁ, মই ভিডিঅ' বনাই আছোঁ। আৰু এখন গাড়ী আহি আছে, মানে কি ষ্টেচনত এইটো গাড়ী ষ্টেচনত ৰখিছিলে। আপোনাৰ ক্ৰচিং আছিল, তাত জাষ্ট ষ্টাৰ্ট দিছে গাড়ীটো, আহি আছে। চব গাড়ী ষ্টাৰ্ট দি আহি আছে লাহে লাহেকৈ, পামেই আৰু 2-3 মিনিট ষ্টেচন পাই যাম। গাড়ী আহি আছে। গুৱাহাটী গৈ আছে, চাগে ইভিনিং 3টামান বজাৰ পিছত পাব লাগে। এই বৰপথাৰ ষ্টেচন আহি পালোঁ। ইয়াতে আমাৰ কামৰ যিখিনি অস্ত্ৰ আছে, যিখিনি মানে হাতীৰা, সেইকেইটা ল'ব লাগিব। আৰু চাবল,
গাড়ীটা কি আছে ল'ব লাগিব আৰু জেক আছে সেইবোৰ ল'ব লাগিব। তাৰপিছত আমি নিজৰ ডিউটিলৈ ৰাওনা হ'ম। এয়াই হৈছে আমাৰ বৰপথাৰ ষ্টেচন। সেয়া আহি পালোহি। এতিয়া আমি যাব লাগিব গুদামলৈ আমাৰ কাম কৰা বস্তু বাহিনী ল'বলৈ। বাকী অলপ চাই থাকক। এয়া উঠিলোঁ এতিয়া 3 নম্বৰ প্লেটফৰ্মত। বাকী এয়া হৈছে আমাৰ গোটেই পাথৰৰ ষ্টক ইয়াতে হয় বৰপথাৰ ষ্টেচনতে। চব গোটেই পাথৰ গাড়ী ট্ৰেইন আহিব, ট্ৰেইন আহি লৈ যাব চব। হৈছে আমাৰ SSC অফিচ। এইজন আমাৰ তলিমেল শৰ্মা সোমাইছে। এইটো হৈছে আমাৰ SSC অফিচ। এয়া হৈছে পাথৰৰ গুদাম ষ্টেক কৰা জেগা বৰপথাৰ ষ্টেচন। এয়া হৈছে আমাৰ গুদাম। এয়া আহি পালোঁ। আমাৰ কাকি এজন বহি আছে, আমাৰ ষ্টাফে হয়। তেওঁ এইখিনিতে কাম লগাইছে। এতিয়া জাষ্ট আমি গুদাম আহি পাইছোঁ। এয়া আমাৰ কিছুমান আমাৰ আছে হাতে জেক আছে, হাত পাঞ্জা আছে আৰু আপোনাৰ গছ লেবেল জানবি সেইবিলাকে আমাৰ। বাকী এয়া আমাৰ ডলি, সৰু ডলি। ইয়াতে আমি জেক উঠাম, এয়া জানবি গছ লৈ যাম। এয়া হৈছে আমাৰ মিস্ত্ৰী ৰুম। এয়া আমাৰ গুদাম ষ্ট'ৰ। এয়া হৈছে আমাৰ ট্ৰলি গাড়ী। এতিয়া আমি যাম চিধা এই ৰাস্তাটোত যাম। এয়া আমাৰ সামান লোড হৈ গ'ল, আমাৰ বস্তুবিলাক লোড হৈ গ'ল। এতিয়া আমি লাহেকৈ যাব পাৰোঁ আৰু। অলপ দূৰ বলক। এয়া ওলালোঁ, আমাৰ ডিউটিলৈ ওলালোঁ। এয়া আজি বৰষুণ পৰাৰ কাৰণে দেৰি হ'ল, গতিকে চৰি সেইটো কাৰণে। এয়া লাহে লাহে ওলাইছোঁ, আমি গৈ আছোঁ। আকৌ ভিডিঅ' চাই থাকিব লাগে। এয়া আমি আহি পালোঁ ৰেল গেট, বৰপথাৰ ট্ৰাফিক গেট। এতিয়া আকৌ এইখিনিৰ পৰা আৰু অকণমান দূৰ আছে, আমি নিজৰ কামৰ জেগালৈ গৈ পাম। এয়া ৰেল গেট খৰচ এতিয়া গাড়ী বহুত। আমি ৰেল গেট ক্ৰছ হ'ম। বল এনেকৈ ৰখি থাকিলে গাড়ী আহি থাকিব। বল এইটোৱে আৰু গেট ক্ৰচিং হৈ আছে, আমি ৰেল গেট পাৰ হৈ আছোঁ। গেট পাৰ হ'লোঁ, সেয়া গেট পাৰ হৈ গ'লোঁ। বাকী আৰু অলপ দূৰ আছে, আপোনালোকে ভিডিঅ' চাই থাকক। সেইবোৰ দেখিছে নহয় আপোনালোক, মানুহ কাম কৰি আছে, তাতে আমাৰ ডিউটি। ইয়াতে কৈছে আমাৰ ষ্টাফ কাম লাগি আছে। জাষ্ট আমি আহি পাইছোঁ, এতিয়া আমিও কামত ধৰিম। এইখিনি ভিডিঅ'টো আজিলৈ, থেংক ইউ।